ऑल आर डूइंग एब्सोल्युटली वेल आखा करो सब ভালে আছে এতিয়া আমাৰ এটো ইষ্টি ৰেছৰ পোনাবে তেল ভৰাই আছে চাইনিজ বয় বেছি নহয় 100 টকা ভৰাইছে 100 টকা ভৰাম এটা নেগেবি লাভ দম মেৰিম 100 টকা কাফি ইয়াং মহা কাৰণে নেকি डेविड पुत्र बाइक ओके गाइस तो इटा फाइनली मो 2000 सीसी डेविड पुत्र फ्यूल अप हो गल ये वाला कि 390 तो गाइस माने इटा फ्यूल अप हो गल आरो इटा मोर डेविड पुत्र 100 টকা তেল ভাল ল বঢ়িয়া গৈ থব লাগে আৰু এফালে নিবিৰ সাগৰ পুৰা ফুল জোছত মানে আজি ককাইক ভাইক দুইটি একদম একেলগে আহিছে কিন্তু দেই এপনা নিবিৰ এফালে আছে নীৰজ নীৰজ আজি বেয়া খং মানে নিবিৰ হোৱাৰ কাৰণে দেখেন এতিয়া যাব লাগে হান্টাৰহঁতক লগ কৰি লওঁগে আৰু তাৰপিছত মেইন ৰাইড ষ্টাৰ্ট হ'ব আৰু আজি অলৰেডি বহুত লেট হৈ গৈছে 2:30 হৈ গ'ল তো এতিয়া নেঘেৰবি গৈ কেইটা বজাত পাওঁগৈ ঠিক নাই আৰু তাত বেছি দেৰি চিল কৰিব নোৱাৰিম মানে সোনকালে গুচি আহিব লাগিব আৰু এজোপা গছ চোৱা এজাৰ গছ মানে আগৰ ভিডিঅ' এটাত কৈছিলোঁ মানে এই গছজোপা মই নামটো পাহৰি গৈছিলোঁ তো কমেণ্টত ক'লে চবেই এজাৰ গছ নাই এজাৰ এজাৰ আৰু এতিয়া এইফালে আমাৰ পাই গ'লোহি দেওবৰীয়া বজাৰ পৰহুলাৰ অলৰাইট তো এতিয়া নগাবাদ ৰোডত আহি আছোঁ আৰু হান্টাৰহঁত এখেতে আছে ক'লে মানে এইডোখৰ কি কয় উৰুঙিয়ালৰ ওচৰত তো সিহঁতকো লগ কৰি লওঁগৈ এতিয়া এণ্ড দেন ৰাইড কণ্টিনিউ কৰোঁ অলৰাইট ৰাস্তা বেয়া মানে বহুত দিন এইটো ৰাস্তাত অহা নাই ন তো অকণমান চম্ভালি যাব লাগিব গম পালোঁ খেলটো আৰু হান্টাৰহঁত এখেতে ৰখি আছোঁ বুলি ক'লে কিন্তু এতিয়ালৈকে দেখা দেখিয়ে নাচোন মানুহৰ সিহঁতক ফোন এটা কৰি চাই লওঁ A few minutes later. Chalo chalo. Kon asli barare hasa kara kajun. Yeah, dark dekhe jadi guys. Yes, yes, yes. Hoire ta. Thumbnail palu e. To dia hunter tok lok pai galu aru e play dia weather to so mane weather to man borkhun dia tai bohe koise. To borkhun nidile hol aru. ফ্ৰী নাইণ্টিৰ লগত দৌৰাইছোঁ টেনশ্যন নল'বা ডেভিড পুত্ৰৰ মুখখন মানে এপাক পকাই দিলে গম পাব নহয় ডেভিড পুত্ৰৰ স্পীড কেনেকুৱা আৰু হাণ্ডাৰ বাহিৰত পূৰা আগবাঢ়ি গ'লেই পূৰা ফালাফালিকৈ গুচি গ'লে দেই ই মানে নীৰজৰ জোচটো বেলেগ কিবা ই আজি ষ্টাণ্ট কৰা মুডত আছে অ'কে গাইজ তো এইফালে এতিয়া ৱেডাৰ চোৱা ৱেডাৰ মানে তোমাৰ বৰষুণ দিয়াৰ নিচিনাহে কৈছে আৰু বৰষুণ দিব নিচিনা তো বৰষুণ নিদিয়াটোহে লাগে আৰু দেই নহ'লে বৰ দিগদাৰ হৈ যাব এনেই অহা হ'ব মানে আগবেলা ৱেডাৰ ঠিক আছিলে কিন্তু আগবেলা আমাৰ পাটনাৰখিনি নিমিলিলে নহয় তো নীৰজৰ কাৰণে হ'ল আজি নীৰজে বহুত লেট কৰি দিলে আৰু এইফালে আগত প্ৰাচুৰ্যও ৰখি আছে অল ৰাইট ফাইনেলি মানে বহুত দেৰি মূৰত এতিয়া ভাল ৰাস্তা এটা পাইছোঁহি আৰু এতিয়া নেঘেৰবিল বেছি দূৰ নাই আৰু পামগৈ অ'কে আৰু এতিয়া চবৰে জোচটো বেলেগ মানে ভাল ৰাস্তা পাই পেলাই আৰু এইফালে আছে আমাৰ হাণ্টাৰ ভাই দুইটি জোচতে ই বেয়া মজা লৈছে মানে মোক 250 লৈ পেলাই খালি ৰাস্তাটো আৰু বহুত বাম্পি টাইপ লাগিছে হয়ে আকৌ অল ৰাইট নাই ৰাস্তাটো ইমান মানে ফালাফালি কৰিব পৰা ছেফ নহয় তো সেইকাৰণে বেছি ফালাফালি নকৰোঁ আৰু এইটো মানে বাম্পি গোটেই ৰাস্তাটো তো সেইকাৰণে লাহে লাহে গৈ থকাই ভাল হ'ব কৰিব এতিয়া গোটেইকেইটাই ৰিস্কি ৰিস্কি এই ৰিস্ক ৰিস্ক নল'বি আৰু আমি পাইছোঁহি আৰু এতিয়া বেছি দূৰ নাই আৰু এইপিনে প্ৰাচুৰ্য ভাইয়ে কল কৰি আছিলে তো এটেণ্ড কৰিব নোৱাৰিলোৱে তো কল ৰিচিভ কৰিব নোৱাৰিলোৱে আৰু এতিয়া তাকো কলটো কৰি লওঁ মাতি দিওঁ ইয়ালৈ প্ৰাচুৰ্য ভাই আহি পালেহি আৰু এতিয়া নীৰজৰ বাইকখন অকণমান টেষ্ট ৰাইড লৈ চাওঁ আজি মানে নতুন স্প্ৰকেট লগাই আনিছে ল'ৰাই অল ৰাইট তো ইয়াৰ মানে বাইক এতিয়া উঠিছোঁহে ফেন চালোঁ হ'লেই বাহ নতুন স্প্ৰকেট লগাই এতিয়া পূৰা গহি নগ'ল বাৰু বাইকখন অ'কে পূৰা স্মুথনেছটো মজা লৈছে তো এতিয়া ভিউ পইণ্টটো পাইছোঁহি আৰু মানে মেইন জেগাটো তো আৰ ইউ ৰেডি গাইজ ৱেইট আই উইল শ্ব' ইউ আৰু ইয়াৰ মানে এতিয়া মাডগাৰ্ড নাই ন তো অকণমান লাহে লাহে যাব লাগিব নহ'লে পিলিয়নৰ পিঠি চেছ হ'ব
ओके वाओ व्यू सो आइ दखत आरो आगोते म यात भिडीयो दिया আছে किन्तु इटा गरम दिन माने ए बोसोर म एफिले ओहा नाय तेनके वाटरफॉल बानोसलिया जाय ना लास्ट टाइम आरो एफिले अमर प्रसुज्य भाई विथ एकरा एग्जॉस्ट हो नाय डेविड पुत्र ने कि डेविड पुत्र जोस लराइया आरो इटा पानी पानी जायगा हम लोग ओके गाइस तो इटा वाटर क्रॉसिंग होबोगे ऑफरोडिंग एकदम माने टाग्रा ऑफरोडिंग इटा कोइबले मनटा आसिले किन्तु एनके पिलियन लगत आइले पॉसिबल न होय तो एक ना आराम से एन्जॉय करम चिल एंड गाइस इटा बेसी कथा न कहो तुम लगे व्यू बिलाक एन्जॉय करा माने व्यू टू सुआ ओ गुटे बुका है देखो भाई दिया पूरा पानी पानी जा बोलबो माने आरो मोर पिलियनर पिठी एटा जाबो पानी पानी आनी बोलबो उपाय नै ऑल राइट तो एकित माने जदि सोलो सोलो आहा तेटा ऑफरोडिंग करि ভাল লাগিব हो बाइक डूब गया ठीक আছে ऑल राइट गाइस तो एरिया पानी पानी आही आगत फस गया এডোখৰ উঠাব লাগিব এতিয়া এডোখৰ উঠোৱা ডোখৰ ছাৰ দেই লাষ্ট টাইম এডোখৰ উঠাওঁতেও মানে বহুত ৰিক্স হৈ যায় ঘূৰি আহোঁতে গাড়ীৰ মা বোকাত ফচাই দিলে এডোখৰ নোলায় এতিয়া এটাক এতিয়া ডাঙৰ শিলগুটি ভৰাই দিবগৈ লাগে এনেও নুঠে এনেও নুঠে নুব্ৰা কাম নাই নদীত নামি আছে হেতি আহি লক ৰৈ লওঁ সেয়া পিকনিক স্পটে হয় বাৰু সেই আগত খানা খাই আছে বলা বলা এয়া কেমেৰা মালিক আমাৰ উৎপাত দিম আহা উৎপাত অল ৰাইট গাইজ তো এতিয়া ওলালোঁ নেগেৰিবিলৰ পৰা আৰু আমাৰ কেমেৰা মানে আমাৰ কেমেৰামেন বেলেগে বেলেগ আছিলে তো এতিয়া ওলাইছোঁ আৰু আমাৰ ৰাইজ এয়া দেখি যায় আগতে তো বুঢ়ীকে গৈ থাকিব লাগে আৰু অ'কে গাইজ তো এতিয়া আহি পালোঁহি বেকাজান তো এতিয়া বুঢ়ীকে গৈ থাকিব লাগে আৰু আজিৰ ভিডিঅ'টো ইমানতে এড কৰি দিওঁ যদি ভিডিঅ' চাই ভাল পালা লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু চেনেলত যদি নতুন ডেন সাবস্ক্রাইব কৰিবা তো বাই বাই গাইজ সো বি সিন মাই নেক্সট ভিডিঅ' টিল দেন Bye-bye.